নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৰে ভালনে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি চাকৰি বিচাৰিছে তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে। মই মোৰ চেনেলত সকলো ধৰণৰ চাকৰি আপডেট ৰেগুলাৰলৈ আহি থাকোঁ। গতিকে আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে যদি আপোনালোকে আপডেটেড হ'ব বিচাৰিছে, মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে দেৰি নকৰি আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই আপোনালোকৰ যদি ভেকেঞ্চিৰ বিষয়ে ক'ম, সেই ভেকেঞ্চিটো প্ৰকাশিত হৈছে, আপোনালোকে দেখিব পাৰিছে, ইয়াতে দেখিব পাৰিছে ডেপুটি কমিশনাৰ কাছাৰৰ পৰা ইয়াৰ এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত কৰিছে। লক্ষীমপুৰ আণ্ডাৰ কাছাৰ ডিষ্ট্ৰিক্টত যি আদৰ্শ বিদ্যালয় হৈছে, টি ষ্টেটবিলাকত যিবিলাক আদৰ্শ বিদ্যালয় স্থাপন কৰিছে, তাৰ বাবে ভেকেঞ্চি তেওঁলোকে প্ৰকাশিত কৰিছে, এডভাৰ্টাইজমেণ্টটো প্ৰকাশ কৰিছে। ইয়াতে এল ডি এৰ পোষ্ট আছে, একাউণ্টেণ্টৰ পোষ্ট আছে, গ্ৰেড ফ'ৰৰ পোষ্ট আছে আৰু ক্লিনাৰৰ ভেকেঞ্চি আছে। ইয়াতে আপোনালোকে এইট পাছৰ পৰা মেট্ৰিক হাই ছেকেণ্ডেৰী পাছ, লগতে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'লে এই পদখিনিৰ কাৰণে আবেদন কৰিব পাৰিব। ইয়াতে আপোনালোকে সম্পূৰ্ণৰূপে অফলাইন আবেদন কৰিব লাগিব, অনলাইন মোডত আপোনালোকে আবেদন কৰিব নোৱাৰিব। ইয়াতে এপ্লিকেশ্যনখন আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্ম ল'ব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্মখন ফিল আপ কৰিব লাগিব। ফিল আপ কৰি আপোনালোকে পোষ্ট অফিচৰ জৰিয়তে জমা দিব লাগিব, নাইবা তেওঁলোকৰ অফিচত গৈ আপোনালোকে ড্ৰপ বক্সতো জমা দি থৈ আহিব পাৰিব। আৰু আপোনালোকক মই ভেকেঞ্চিকেইটাৰ বিষয়ে এবাৰ জনাই দিছোঁ, ভেকেঞ্চিকেইটাই কি কি হ'ব, কেনেকুৱা হ'ব, গোটেইখিনি জনাই দি আছোঁ। প্ৰথমতে চাই ল'ব, এল ডি এ কাম একাউণ্টেণ্টৰ ভেকেঞ্চি আছে, আপোনালোকৰ এটা ভেকেঞ্চি আছে, বিকম কৰা হ'ব লাগিব, 50% আপোনালোকৰ থাকিব লাগিব বিকমত, 15,000কৈ চেলেৰি আপোনালোকৰ দিব, 3% এনুৱেল ইনক্ৰিমেণ্ট প্ৰদান কৰা হ'ব আপোনালোকৰ, বয়স 18-45 বছৰলৈকে সময়সীমা প্ৰদান কৰা হৈছে। তাৰপিছত আছে গ্ৰেড ফ'ৰৰ পোষ্ট, দুটা ভেকেঞ্চি আছে, ইয়াৰ বাবে আপোনালোকে হাই ছেকেণ্ডাৰী পাছ কৰা হ'ব লাগিব, 8,000কৈ চেলেৰি দিব, লগতে 3% আপোনালোকৰ ইনক্ৰিমেণ্ট প্ৰদান কৰা হ'ব, বয়স একেই 18-45 বছৰ। তাৰপিছত আছে ক্লিনাৰৰ এটা ভেকেঞ্চি আছে, 8 পাছ কৰা হ'ব লাগিব, ইয়াৰ বাবে আপোনালোকৰ 250টকাকৈ ডেইলি প্ৰদান কৰা হ'ব, প্ৰত্যেক দিনে 250টকাকৈ প্ৰদান কৰা হ'ব, 250কৈ আপোনালোকক প্ৰদান কৰা হ'ব, ডেইলি হিচাপত দিব, এইটো যিমান দিন কাম কৰিব সেই হিচাপত দিব। গতিকে আপোনালোকৰ এই পোষ্টখিনি সম্পূৰ্ণৰূপে কণ্ট্ৰেকচুৱেল বেচিছত হ'ব, 11 মান্থৰ বাবে দিব, পিছত হয়তো তেওঁলোকে সময়সীমাটো বঢ়াবও পাৰে, এয়া নন টিচিং ষ্টাফ হয়। আৰু ক্লিনাৰৰটো ডেইলি ৱেজ হিচাপত দিব, ডেইলি কাম হিচাপত দিব। ইয়াৰ বাবে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মত এপ্লাই কৰিব লাগিব, তেওঁলোকৰ অফিচত গৈ এপ্লাই কৰিব পাৰিব, নাইবা পোষ্ট অফিচৰ জৰিয়তে আবেদন কৰিব পাৰিব। এনভেলপৰ ওপৰত আপোনালোকে কোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিছে সেইটো ক্লিয়াৰলি লিখি দিব। আপোনালোকে যদি এল ডি এ নাইবা একাউণ্টেণ্টৰ কাৰণে এপ্লাই কৰে সেইটো ক্লিয়াৰলি লিখি দিব, যোনটো পোষ্টৰ কাৰণে এপ্লাই কৰে সেইটো লিখি দিব। সময়সীমা হৈছে লাষ্ট সময়সীমা জুলাই মাহৰ তিনি তাৰিখৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব বুলি কোৱা হৈছে। আৰু ইয়াতে দি দিছে যে আপোনালোকে এল ডি এ কাম একাউণ্টেণ্ট আৰু গ্ৰেড ফ'ৰৰ কাৰণে আপোনালোকে যদি এপ্লাই কৰে, আপোনালোকৰ এম চি কিউ বেষ্ট এটা এক্সামিনেশ্যন হ'ব, 80 মাৰ্কছৰ ভিতৰত হ'ব, 80 নম্বৰৰ ভিতৰত। আৰু আপোনালোকৰ পাৰ্চনেল ইণ্টাৰভিউ হ'ব, তাতে আপোনালোকৰ অৰিজিনেল ডকুমেণ্ট গোটেইখিনি তেওঁলোকে ভেৰিফাই কৰিব পাৰ্চনেল ইণ্টাৰভিউৰ ক্ষেত্ৰত। আৰু ইয়াতে দি দিছে ফৰ এল ডি এ এণ্ড গ্ৰেড ফ'ৰ এন এগ্ৰিমেণ্ট চেল হেভ টু বি চাইন, এগ্ৰিমেণ্ট এটা আপোনালোকে চাইন কৰিব লাগিব, কিবা এটা তেওঁলোকে এগ্ৰিমেণ্ট দিব সেইটো আপোনালোকে চাইন কৰিব লাগিব। গতিকে আদৰ্শ বিদ্যালয়ৰ আণ্ডাৰত খালী হোৱা এই ভেকেঞ্চিখিনিৰ বাবে যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে, আবেদন কৰিব পাৰিব। তেওঁলোকৰ যিটো এড্ৰেছ আছে সেই এড্ৰেছটোত আপোনালোকে পঠিয়াব পাৰিব। আপোনালোকে দেখিছে এড্ৰেছটো কোনটো হ'ব, এড্ৰেছটো মই আপোনালোকক জনাই দিছোঁ। ইয়াতে দেখিছে আপোনালোকে গৈ কেনে, ডাইৰেক্ট গৈ কেনেও আপোনালোকে তেওঁলোকৰ অফিচত ড্ৰপ বক্স যে থাকে, ড্ৰপ বক্সত গৈ কেনেও থৈ আহিব পাৰিব, নাইবা পোষ্ট অফিচৰ জৰিয়তে আপোনালোকে আবেদন কৰিব পাৰিব। এট দ্য অফিচ অফ দ্য চাৰ্কুল অফিচাৰ লক্ষীমপুৰ ইয়াতে আপোনালোকে দিব লাগিব। আৰু ডিষ্ট্ৰিক্ট হ'ব, ইয়াতে দেখিছে আপোনালোকে ডিষ্ট্ৰিক্ট লক্ষীমপুৰ আণ্ডাৰ কাছাৰ ডিষ্ট্ৰিক্ট, গতিকে ইয়াতে আপোনালোকে এই এড্ৰেছত পঠিয়াব লাগিব। এই এড্ৰেছটোত পঠিয়ালে গৈ পাব, আপোনালোকে ড্ৰপ বক্সত গৈ অফলাইন আপোনালোকে তাতে গৈ জমা দিব পাৰিব। আৰু আপোনালোকে নাইবা আপোনালোকে পোষ্ট অফিচৰ জৰিয়তে আবেদন কৰিলে আবেদন কৰিব পাৰিব। গতিকে এইখিনি আছিল, ইয়াত আবেদন কৰোঁতে আপোনালোকে কিবা সুধিবলগীয়া থাকিলে মোক সুধিব পাৰিব। ভেকেঞ্চিখিনি খুব ধুনীয়া ভেকেঞ্চি হ'ব, টোটেল আপোনালোকৰ 4টা ভেকেঞ্চি খালী হৈছে। ডেইলি ক্লিনাৰৰ ক্ষেত্ৰত আপোনালোকে ডেইলি হিচাপত ইয়াতে পে'মেণ্টটো লাভ কৰিব, যিমান দিন কাম কৰে সেই হিচাপত লাভ কৰিব ইয়াতে আপোনালোকে। গতিকে আজিলৈ ইমানখিনি আছিল, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল লাগিছে লাইক কমেণ্ট কৰিব একেবাৰেই নাপাহৰিব, কিবা জানিবলগীয়া থাকিলে মোক সুধিব পাৰিব। আজিলৈ ইমানখিনিয়ে, ধন্যবাদ।